सीता पुत्र आग बहाइसे गोद्रेज एक्सपर्ट ओरिजिनल विवेल सोप अब समझौता नहीं आरु रूपा फ्रंट लाइन अब नए अवतार में বুঢ়া বুলি নকবা দেই মই কোন ফালৰ পৰা বুঢ়া দেখিলা গাতে জোৰ কমিছে নে মনৰে জোৰ কমিছে তাতে বিহুৰ সময়ত এই মানুহটো ভিতৰে বাহিৰে দহটা হাতী জোৰ আহে কৰো প্ৰভু তুমিয়ে কোৱাচোন মই যেন উত্তৰ বিচাৰি বিচাৰি একো উত্তৰ নোপোৱা হৈছোঁ মই এটা কথাই বুজি পাওঁ যিটো পোৱা নাই সেইটোৰ কথা ভবাতকৈ যিটো পাইছা সেইটো গুৰুত্ব দিয়াটোহে বেছি প্ৰয়োজন বুলি ভাবোঁ আৰু লাইফটোক কেতিয়াও ছিৰিয়াছলি নল'বা কাৰণ লাইফটোত কি হ'ব তুমি একো ক'ব নোৱাৰা তোমাৰ মাত্ৰ এটাই কাম লাইফটো চলাই নিয়া গতিকে একো নভবাকৈ জীৱনটো চলাই গৈ থাকা বি প্ৰেক্টিকেল পুবালি জীৱনৰ খেলাত হাৰা জিকাটো তোমাৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু এট প্ৰেজেণ্ট তুমি হাৰা খেলখনৰ কথা ভাবি থকাতকৈ আহিবলগীয়া খেলখনৰ কথা ভাবা কাৰণ তোমাৰ মুখত সুখৰ হাঁহিটো দেখিবলৈ বহুত মানুহ ৰৈ আছে আহোঁ আপুনি কি কব খুজিছে কওক নালাগে দিয়া কিছুমান কথা মনৰ মাজতে থকাটো ভাল কিয়নো মনৰ মাজত ৰাখিব লাগে কৈ দিয়কচোন নালাগে দিয়া কিছুমান কথা ভাবিলে গপ গপকে কৈ দিব নালাগে কওকচোন বাৰু আপুনি কি ভাবিছে এ বাদ দিয়াহে এ আমাৰ ই দেখোন কন্দৰ্পৰ লগতে ঘৰলৈ আহিব পাৰিলেহেঁতেন কি আলহী খাবলৈ ছুটি পায় আমাৰ ই আকৌ ঘৰলৈ আহিবলৈও ছুটি নাপায় নে ই অহা কথাটো চেনাই নেজানে মই সেইবোৰ নাজানো আপুনি কি ক'ব খুজিছে সেইটো কওক কৈছো নহয় মানুহক ভুল বুজি ঘপহকৈ কথা কৈ দিয়াটো ভাল কথা নহয় কিনো ভুল বুজিলে সেইটোকে শুনোচোন বাৰু আৰু আপুনি কাৰ আগত ক'ব মোৰ আগতহে ক'ব কওক মই কন্দৰ্প পুবালিহঁতৰ ঘৰলৈ যোৱাটো ভাল পোৱা নাই ইয়াক হ'ব কৰিবলৈ সি আমাৰ ঘৰলৈ আহক সিহঁতৰ ঘৰলৈ যোৱা কি দৰকাৰ হ'লনে যা সোনকালে গৈ সোনকালে আহগৈ অঁ হেৰি নহয় সি কালি গ'লগৈ নেকি নাই নগ'ল এৰা ক'ত থাকিলে মাহীয়েকৰ ঘৰত তাকেহে কালি সি গুৱাহাটীলৈ গৈ আজি আকৌ আহিবনে সঁচা কথা ক'বলৈ গ'লে মোৰ কিন্তু যাবলৈ একেবাৰে মন যোৱা নাই কিয় নাযাবি নগ'লে সি বেয়া নাপাব জানো বেয়া পালেও কিছুমান কাম কৰিবলৈ মোৰ ভাল নালাগে এই তই অলপ বেছি ভাল বেয়া চিন্তা কৰি থাকো চা মাজনী সিটোক বিহু বুলি কিবা এটা দিবলৈ বিচাৰিছে তই যদি নাযাওঁ তাৰ জানো মনটো বেয়া নালাগিব দিব খুজিছে নিজে কিনি আনি দিলেওতো হয়
মইনো মিছাতে কিয় যাব লাগে? সি কিনি অনা বস্তুটো তই পছন্দ নকৰিবি বুলি ভাবিছে? যাওঁ বাৰু, কিন্তু মানুহে মোক কিবা ক'লে মোক কিন্তু দোষ দিব নোৱাৰিবি। কোনো একো নকয়, কোনে কিডাল ক'ব? আৰু তাতনো এইখন গাঁৱৰ মানুহে কোনে চিনি পায়? তই ইমান ভাবি চিন্তি নাথাকিবি, ৰ মই খোৱাৰ যোগাৰ কৰিছোঁ, কিবা এটা খাই লৈহি। আহ, সোনকালে আহ। এৰা, শুনিছানে? কি হ'ল? এই সোনকাল কৰ আকৌ, মোৰ দেৰি হৈছে নহয়। অঁ, তুমি দেখোন সুদা হাতে আহিলা, দিয়া আকৌ সোনকালে, মোৰ দেৰি হৈছে নহয়। কি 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 পইচা? কেলে গহনাখিনি আনিব নালাগিব? গৰু বিহু আগদিনা দিম বুলি কোৱা নাছিল? অ', গহনাখিনি আনিবলৈ পইচা বিচাৰিছে, আনিলে নহয়। কোনে? বুবুক আনিবলৈ দিলোঁ আকৌ। হা? আপোনাৰ সময় নহ'ব বুলি তাকে আনিবলৈ দিলোঁ। এই, তেনেহ'লে মোক কোৱা নাছিলা কিয়? কওঁ বুলি পাহৰিয়ে গৈছোঁ। আনিলে যদি বাৰু ভালেই কৰিলে। এই হেৰি কোৱাচোন, এই চেনাই জন্মৰ পিছত যে মই তোমাক আঙুঠিটো দিছিলোঁ, সেইটো ভঙোৱা নাই নহয়। অঁ, সেইটো লৈ আহ, সেইটো ভঙাই নতুনকৈ এটা আঙুঠি কৰিব লাগিব। কিয়? কি কিয়? বিয়া বুলি চেনাইক দিম আকৌ, ধৰি লোৱা মোৰ ফালৰ পৰা এইটো তালৈ পচন্দৰ উপহাৰ। তাৰ দেখোন আঙুঠি আছেই। আছে, আৰু এটা দিলেনো কি হ'ল? নে কি তোমাৰ দিবলৈ মন নাই? হা, মহে ধৰিছে। আৰু এইটো বয়সতো শুনলে মহেৰা নাই, আচৰিত মানুহ দেই। হেৰা, তাৰ হাতত থকা আৰু তোমাৰ হাতত থকাৰ মাজতনো কি পাৰ্থক্য? নহয় মানে, আঙুঠিটো আজিয়ে বনাবলৈ দিলে আপোনাক আজিয়ে বনাই দিব নেকি? বিহু বুলি সোণাৰী দোকান দুদিনমানৰ কাৰণে বন্ধ নহ'বনে? বিহুটো যাওক, তাৰপিছত বনাব নহ'লে। হেৰা, বিহু যোৱালৈ ৰৈ থাকিলে সময়ত বস্তু পাবাগৈ, বিহুতে বিয়া দেখোন। আৰু এইবিলাক ব্যৱসায় মানুহৰতো বিহু সকাম একো নাথাকে। হ'ব হ'ব, এইবিলাক তুমি ভাবি থাকিব নালাগে। আৰু নিজৰ পুতেকক বস্তু এটা দিবলৈও ইমান চিন্তা? চিন্তা কৰা নাই। তেনেহ'লে দিয়া আকৌ সোনকালে, ৰৈ আছা কিয়? একেবাৰে বিহু বজাৰ কৰি আহিম, আৰু আঙুঠিটোও বনাবলৈ দি আহিম। আপুনি তাৰ আঙুঠিৰ জোখটো জানে জানো? মইহে নাজানো, কেতিয়াবাই লৈ থোৱা আছে। বাৰু এতিয়া তুমি কথা বহাই থাকিব নালাগে, বজাৰ কৰা বেগ আৰু আঙুঠিটো লৈ আহ। কি হ'ল, কি ভাবা লাগি চাই আছা? আনিছো ৰ'ব। শুনাচোন শুনা, ডাঙৰ কথা এটা থাকি গ'ল নহয়। কি? আমাৰ নকুলক বিয়ালৈ মতা হোৱাই নাই নহয়। দেখিছা এতিয়া এই সৎচেনে মনত পৰিল বুলিহে এই সদায় অহা যোৱা কৰা মানুহ বুলি থাকিয়ে গৈছে, নহ'লে কম ডাঙৰ কথা হ'লহেঁতেন। যোৱা যোৱা, তুমি এটা কাম কৰা, এই তামোল পাণ এযোৰ পটাডোখৰতে লৈ আহা, মই যাওঁতে কামটো কৰি থৈ যাওঁ। এই বিয়া পতা কম কথা নহয় দেই, আৰু বা ক'ত কি থাকি যায়, সময়তহে ওলাবগৈ। হেৰা, অ' সোনকাল কৰা। ক'ত যোৱা? ক'ত যোৱা, ফুৰিবলৈ আহিছিলা? নাই, বেলেগ কাম এটাতহে যাওঁ। অঁ, আহিছোঁ দেই। ঠিক আছে দিয়া। এই, আমাৰ এই চেনাৰ খুৰাকক লগ পাইছিলি নেকি? নাইতো পোৱা। কিয়? এই যোৱাকালি আমাক আখৰৰ কাৰণে কম জোৰ কৰিলেনে? এই কিবা কৈছে নেকি, সেইটোহে সুধিছোঁ। লগ পালে ক'ব চাবি। তাকেইতো, বৰ বিপদ হ'ল বুইছ, এতিয়া লগ পালে মই কি ক'ম সেইটোৱে ভাবি পোৱা নাই। মইতো পলামেই আৰু। পলাবি? নহ'লে কি কৰিবি? না তেওঁক উত্তৰ দিব পাৰিবি, না তেওঁ কোৱা মতে কাম কৰিব পাৰিবি। কিন্তু এটা কথা, আমি হুঁচৰি মাৰোঁ নামাৰোঁ সেইটো বেলেগ কথা, কিন্তু বিহু বুলি কৰিব লগা যিখিনি নিয়ম সেইখিনি কিন্তু নকৰিলে নহ'ব। মানে? হাৰে, কাইলৈ গৰু বিহু নহয় জানো? হাৰে, আমাৰ মঞ্চন বেয়া হ'ল বুলিয়েই এই গৰুকেইটা গান উঠোৱালে নহ'ব নহয়, আৰু নামঘৰত চাকি নজ্বলালে নহ'ব নহয়। অঁ, সেইখিনি কিয় নকৰিম আকৌ? কৰিমতো। তাকেইতো, এনেকৈ আমি সময়বোৰ নষ্ট কৰি থকাতকৈ ঘৰলৈ যাওঁ। হে ৰ, এই বিহু বুলি কৰিব লগা কাম ঘৰত বহুত আছে নহয়। অঁ, ময়ো তাকেই ভাবিছোঁ, এনেকৈ ইয়াত থকাতকৈ ঘৰত গৈ কিবা অলপ সহায় কৰি দিওঁ, আৰু ইয়াত থাকিলে বিপদহে। এৰাও, সেই কোন সময়ত আহি তেখেতে আমাক দেখা দিয়ে কোনো ঠিক নাই, আৰু আহিয়েই চিধা আখৰাৰ কথা। তাতকৈ এটা কাম কৰোঁ, আমি তেখেতৰ পৰা বাছি চলাই ভাল হ'ব, বুইছোঁ? এতিয়া বল, তেখেতে ক'ৰবাত আমাক দেখা পাব নহয়। বল যাওঁ। ইমান ভাবিবলগীয়ানো কিটো আছে, মইতো বুজিয়ে নাপাওঁ। নাভাবিলে কেনেকৈ হ'ব, গোটেই কথাটোৱে দেখোন ভাবিবলগীয়া কথা। কালি ভাবিছিলোঁ আজিৰ পৰা অন্ততঃ সহজ সৰল ছোৱালী এজনী দেখিবলৈ পাম, কিন্তু নহ'ল, আজিও সেই একেই। Thank you.
আকৌ বেয়া চেয়া নাপাবি। এ সদায় অহা যোৱা কৰা মানুহ এ কিবা কাৰণতহে থাকি গৈছে। আজি মনত পৰিল বুলিহে বোলে কিমান ডাঙৰ কথা হ'ল এতিয়া চাচোন। মই তোক ইচ্ছা কৰি নাই মতা বুলি তই ভাবিলিহেঁতেন নে নাই? নাই অ ককাইদেউ, বল ভিতৰলৈকে। নাই নাই, এতিয়া মোৰ ভিতৰত বহি কথা পাতিবলৈ সময় নাই। কিয়? আৰু কাৰোবাৰ ঘৰত বিয়ালৈ মাতিবলৈ থাকি গ'ল নেকি? সকলোকে মতা হৈ গৈছে, কিবা পাকত তইহে থাকি গৈছিলি। আৰু যদি কাকো মাতিব লগা নাই, বল ভিতৰতে বহোগে, কথাকে দুআষাৰ পাতো। কি কথা কও, এতিয়া মোৰ ভিতৰত বহি কথা পাতিবলৈ সময় আছে? হা, বিহু বজাৰ একো হোৱাই নাই, বিয়া বুলি ঢপলিয়াই থাকোঁতেই গৈছে। ভাবিছিলোঁ আজি সি আহি পাবই, অলপ হ'লেও কিবা এটা কামৰ বজাৰ পাতলিব। অলপ আগতে ফোন কৰিছিলোঁ, কি বোলে কাইলৈহে পাবহি। চাচোন নকল, এইবিলাক কেনেকুৱা অফিচো, বিহু বুলি ছুটি নিদিওঁ নাই, কিন্তু বিয়া বুলিতো কেইদিনমান আগতীয়াকৈ ছুটি দিব লাগে। এতিয়া মই বাপেকটো আছোঁ বুলিহে, নহ'লে সি কি বিয়া পাতিলেহেঁতেন কচোন। বাৰু বাদ দে, এইবিলাক কথা কৈ থাকিবলৈও ভাল নালাগে, আৰু তহঁতে শুনিও আমনি পাবি। পিছে তোৰ বিহু বজাৰ হ'ল? বজাৰ অঁ, মই কালিয়ে কৰি আনি থৈছোঁ। তই আজৈ, মোৰহে একোতো হোৱা নাই, মই ৰৈ নাথাকো দেই, মই আহোঁ। ককাইদেউ যাওঁ নেকি? গৈ থাকো দে। অ হেৰি নহয়, কাইলৈ গৰুগা ক'ত ধুৱাম বুলি ভাবিছোঁ? লাগুৰি পথাৰত দেখোন পানীয়ে নাই, নদীলৈকে নিব লাগিব যেন পাইছোঁ। পথাৰত পানী নাই যেতিয়া নৈলৈকে নিব লাগিব। অ মোলে মাখিয়তি পাত কেইটামান ৰাখিবি, বেলেগত বিচাৰি নাযাওঁ। এইবিলাক বস্তু আকৌ সেই বজাৰৰ পৰা আনিবলৈও বেয়া লাগে নহয়। মাখিয়তি অ হ'ব দে, নিবি যা, আহোঁ দে। কি হ'ল, আহিবলৈ মনেই নাছিলে নেকি? মন নথকা হ'লে আহোঁ নেকি? তথাপিও বহুত ভাবি চিন্তি আহিছা যেন পাইছোঁ। ভাবিবতো লাগিবই। ইমান ভাবিবলগীয়ানো কিটো আছে, মইতো বুজিয়ে নাপাওঁ। নাভাবিলে কেনেকৈ হ'ব, গোটেই কথাটোৱে দেখোন ভাবিবলগীয়া কথা। কালি ভাবিছিলোঁ আজিৰ পৰা অন্তত সহজ সৰল ছোৱালী এজনী দেখিবলৈ পাম, কিন্তু নহ'ল, আজিও সেই একেই। তোমাক আৰু অকণমান সহজ কৰি দিম বুলি ভাবিয়ে তোমাৰ ঘৰলৈ নগৈ ইয়াতে ৰৈ থাকিলোঁ। আচলতে মই চাব বিচাৰিছিলোঁ মোক লগ পোৱাৰ তোমাৰ আগ্ৰহ বাঢ়িছে নে নাই, কিন্তু আগ্ৰহ নথকা যেন লাগিছে নেকি? অফক'ৰ্ছ, নহ'লে জানো তুমি মোক ইমান সময় ইয়াত ৰখাই থোৱা? ছোৱালী মানুহ ঘপককৈ ওলাই আহোঁ বুলি ক'লেই ওলাই আহিব নোৱাৰে নহয়। অ' তাৰমানে আগ্ৰহ আছে, ঘৰত কাম কৰি থাকোঁতেহে দেৰি হ'ল। আপুনি যাব নে ইয়াতে কথা পাতি থাকিব? নাই নাই, যাবলৈতো ওলাই আহিছোঁ, কিন্তু চোৱাচোন তোমাৰ লগত কথা পাতোঁতে পাহৰিয়ে গৈছিলোঁ, কি কৰিবা আৰু। মোৰ কিন্তু ইয়াত ৰৈ কথা পাতি থাকিবলৈ একেবাৰে ভাল লগা নাই, নাযায় যদি মই ঘৰলৈকে যাওঁ। নালাগে নালাগে, শুনা, তুমি আকৌ এইবোৰ কথা কৈ মোৰ দুখৰ বোজাটো বঢ়াই নিদিবা। আৰু ৰ'বা, মই এই গাড়ী ষ্টাৰ্ট দিলোঁ, এক গ'লোঁ, এক মিনিট, তুমি বহাচোন। আঙুঠিটো কলৈ লৈ গৈছে? নতুনকৈ বনাব বোলে। কাৰ কাৰণে? কাৰ কাৰণে হ'ব আৰু, কিনো কামবোৰ কৰি আছে জানো মানুহটোৱে। গহনাখিনি আনিবলৈ পইচাও বিচাৰিছিল, মই তোৰহঁতে আনা বুলিয়ে ক'লো। আকৌনো আঙুঠি এটা বনোৱাৰ কথা মনত পৰিল কিয়? তেওঁহে জানে আৰু। আজি আঙুঠিটো দিলে আজিয়ে বনাই দিবনে? কাইলৈ পৰাচোন বিহুৱেই, বিহুত সোণাৰী দোকান বন্ধ নাথাকিব জানো, বিহুৰ পিছত বনাবলৈ দিবলৈ ক'ব লাগিছিল। কৈছিলোঁ, শুনিলেহে, মোৰ বোলে আঙুঠিটোত মোহে ধৰিছে, দিবলৈ বোলে মনেই নাই। দি দিলা ভালেই হ'ল, যি কৰে কৰি থাকক। সিফালে বোলে নকুলহঁতৰ ঘৰত বিয়া মাতিবলৈও থাকি গ'ল, বিয়া মাতিবলৈ তামোল পাণ এযোৰো লৈ গৈছে। মানুহটোৰ মানে কামে মূৰত ধৰিছে, ক'ৰ ক'ৰ পৰা যে কামবোৰ উলিয়াই আনে নহয়, ভাবিলে আচৰিত লাগে। বাৰু সেইবিলাক বাদ দিয়কচোন, বিহুৰ বজাৰ কৰিলে নে নাই? বিহুৰ বজাৰ কৰিবলৈ ওলাই গৈছে বুলি কোৱা নাই জানো? অ' বিহুৰ বজাৰ কৰিবলৈকে ওলাই গৈছে নেকি? মোক আকৌ মায়ে ক'লে ইহঁতে বিহুৰ বজাৰ কি কৰিছে খবৰ এটা কৰি অহা গৈছোন। সেইবোৰৰ একো হিচাপ খেলি মেলি কৰা নাই, চব ঠিক আছে। ঠিক আছে মামি, আহোঁ দিয়ক এতিয়া, আকৌ এবাৰ আহিম পিছত। যাওঁ নেকি? যা তেনেহ'লে। অঁ পূবালীক লগ পাইছিলোঁ নহয়, ক'ৰবালৈ গৈছে, কিন্তু মোক ক'বলৈ অকণমান বেয়া পোৱা যেন লাগিল, আহোঁ দিয়ক। Oh.
পুবালি চাও শুনাচোন ওলোৱা এফালৰ পৰা আহোঁগৈ কলৈ বজাৰলৈ বজাৰ মানে তুমি আজি যোৱাগৈ কথা নাছিল জানো আছিল কিন্তু সেইকাৰণেই ভাবিছোঁ আজিয়ে বজাৰখিনি কৰি আনোগৈ কি বজাৰ কিয় কইনা হ'বলৈ তোমাক জানো কাপোৰ কানিবোৰ নালাগিব আৰু গহনা গাঁঠৰিবোৰতো আছেই সেইবিলাক বজাৰ কৰিবলৈ মই যাম তুমি পিন্ধিবা তুমি নগ'লে কেনেকৈ হ'ব নাই নাই মই যাব নোৱাৰো আৰে নগ'লে কেনেকৈ হ'ব পিছত বোলে এইযোৰ কাপোৰ এনেকুৱাহে হ'ব লাগিছিল সেইযোৰ কাপোৰ তেনেকুৱাহে হ'ব লাগিছিল আঙঠি তোলে চোৱা এইটো আঙঠিৰ ডিজাইনে হ'লনে নাই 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 মই ইমানবোৰ বদনাম ল'ব নোৱাৰোঁ দেই আজিয়েই যাব লাগিব কাপোৰবিলাক আজিয়েই কিনিম আৰু গহনাবিলাক তুমি চাই দিবা অৰ্ডাৰ দি থৈ আহিম হুঁ হুঁকে কি ভাবি আছা যোৱা কি হ'ল এনেকৈ ৰখাই দিলে যে তোমাৰ ধ্যান ভংগ কৰিবলৈ আন আৰু একো উপায় নাছিল কি হ'ল ধ্যান ভংগ হ'লনে নে আৰু কিবা আছে কি যে কথাবোৰ সুধে আপুনি বলক ভালে আছ আছো অনন্দ ভালে আছো আছো দিয়ক বেগটো অকণমান ৰাখচোন বিহু বজাৰ শেষেই হোৱা নাই বুজিছ আকৌ সেই বিয়াৰ কামতো সেই সোণাৰী তাৰপৰা আহিবলগীয়া হ'ল মই গৈ আহিমগে আহোগে দে আপোনাৰ হ'লনে হৈছে আৰু জাষ্ট সৰু কাম এটা আছে আকৌ কি কাম আমনি লাগিছেনে সেইটো কথা নহয় আমাৰ গাঁৱৰ মানুহবিলাক ঘূৰিয়ে ফুৰে কোনোবাই দেখিলে মোৰ ভাল নালাগিব কিয় ভাল নালাগিব সেইবোৰ কথা মই আপোনাক কৈ থাকিব নোৱাৰো সোনকালে কি কাম আছে কৰি যাওঁ বলক ঠিক আছে দিয়া তুমি কৈছা যেতিয়াতো মানিবই লাগিব আচ্ছা এটা কথা শুনাচোন কামটোনো কি তোমাৰ জানিব মন যোৱা নাই জানো মইতো সুধিয়েই আছোঁ আপুনিহে কোৱা নাই কওঁ নেকি এতিয়া নকওঁ দিয়া আমি এটা কাম কৰোঁ আমি ফাৰ্ষ্ট জুৱেলাৰী দোকান এখনলৈ যাওঁ তেতিয়াতো তুমি নিজেই গম পাই যাবা জুৱেলাৰী কিয় ভয় খালা নেকি নাই তেন্তে আহা যাওঁ আৰু ৰূপা ফ্ৰণ্টলাইন নে অৱতাৰ মেক